ট্ৰান্সফাৰ কৰিবলৈ আপুনি পোনপ্ৰথমে এইটো ৱেবছাইটত আহিব লাগিব। তাৰপিছত আপোনাৰ এপ্লাই অফ অনাৰশ্বিপ চেলাৰ, আগতে চেলাৰটোৰ ওপৰত ক্লিক কৰি দিব। তাৰপিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলিব। আপুনি টিক মাৰ্ক লগাই দিব, আই হেভ ৰিড। প্ৰচিডৰ ওপৰত ক্লিক কৰিব। প্ৰচিডৰ ওপৰত ক্লিক কৰাৰ পিছত এইটো ধৰণৰ পেজ খুলিব। আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখা থাকিব। তাৰপিছত তলত আপুনি চেচিছ নাম্বাৰটো বহাই দিব। আপোনাৰ চেচিছ নম্বৰৰ লাষ্টৰ যিটো 5 ডিজিট নম্বৰ আছে সেইটো আপুনি আপোনাৰ আৰচিত থকা আৰচি চাই আপুনি বহাই দি তাৰপিছত ভেৰিফাই ডিটেইলছৰ ওপৰত ক্লিক কৰিব। তাৰপিছত এনেকুৱা ধৰণৰ পেজ খুলিব। আপোনাৰ দুটা অপশ্যন থাকিব, এটা হ'ল ইউজিং মোবাইল OTP, এটা আধাৰৰ OTP। আপুনি আধাৰ OTPৰ ওপৰত ক্লিক কৰিব। তাৰপিছত ইয়াতে লিখা আহিব আধাৰ OTP। আধাৰ OTPৰ ওপৰত আপুনি চিলেক্ট কৰিব। কেতিয়াবা চাৰ্ভাৰ ইছ্যুৰ কাৰণে অলপ প্ৰব্লেম হয়, দেৰিকৈ আহে। আপুনি যেতিয়ালৈকে পেজটো খোল নাখায় আপুনি ৱেইট কৰিব লাগিব। আপুনি আধাৰ OTPৰ ওপৰত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ চাব আধাৰ নম্বৰটো ইয়াতে ইণ্টাৰ কৰিব। চাব আৰু এটা পেজ আহিব, চাৰ্ভাৰৰ কাৰণে অহা নাই। এতিয়া আপোনাৰ আহি গ'ল আধাৰ নাম্বাৰ আৰু ভাৰ্চুৱেল আধাৰ ID। আপুনি আধাৰ নম্বৰৰ ওপৰত ক্লিক কৰিব। তাৰপিছত আধাৰ নম্বৰটো বহাই দিব। এনেকুৱা ধৰণত অট'মেটিকলি আহি যাব। আপুনি বেক কৰি আপোনাৰ আধাৰ নম্বৰটো বহাই দিব। আধাৰ নম্বৰ যিটো 12টা ডিজিট নাম্বাৰ থাকে সেই নম্বৰটো আপুনি বহাই দিব। তো মই আধাৰ নম্বৰটো বহাই দিম। আপুনি আপোনাৰ নিজৰ নামৰ গাড়ী চেলাৰ যিয়ে বিক্ৰী কৰিব তাৰ আধাৰ কাৰ্ড নম্বৰটো ইয়াতে বহাই দিব। তো মই এণ্ট্ৰি কৰি আছোঁ। তাৰপিছত চাব কেতিয়াবা অলপ প্ৰব্লেম দিয়ে, আপুনি বেক কৰি নতুনকৈ এণ্টাৰ কৰিব পাৰে। চ' মই চাৰ্ভাৰ ইছ্যুৰ কাৰণে অলপ প্ৰব্লেম দিছে, গতিকে মই আকৌ এণ্টাৰ কৰিম। চাব এনেকুৱা নাম্বাৰটো আপুনি এণ্টাৰ কৰি দিব। আধাৰ কাৰ্ডৰ যিটো 12টা নম্বৰ থাকে, 12 ডিজিট নাম্বাৰটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত ক্লিকৰ ওপৰত ক্লিক কৰি দিব। গেট OTPৰ ওপৰত ক্লিক কৰি দিব। তাৰপিছত আপুনি অলপ ৱেইট কৰিব। তাৰপিছত চাব আপোনাৰ আধাৰ কাৰ্ডত ৰেজিষ্টাৰ যিটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নম্বৰত OTP গৈছে 6 ডিজিট নাম্বাৰ। তো আপুনি OTP নম্বৰ বহাওঁতে বা আপুনি চাওঁতে অলপ ভুল নকৰিব, কাৰণ ফাৰ্ষ্টত ভুল কৰিলে কেতিয়াবা প্ৰব্লেম দিয়ে, গোটেই দিনটো আপোনাৰ এনেই যাব পাৰে। গতিকে আপুনি আপোনাৰ যিটো আধাৰ কাৰ্ড ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে সেই নম্বৰত যিটো নম্বৰ গৈছে 6 ডিজিট নাম্বাৰ, সেই নম্বৰটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। চ' মই মোৰ মোবাইলত OTP আহিছে, মই OTPটো ইয়াতে বহাই দিম। তো আপোনাৰ মোবাইলত OTP যিখন যাব সেইখন আপুনি এণ্টাৰ কৰি দিব। তো আপোনালোকে বুজি পোৱাকৈ মই ভিডিঅ'টো অলপ শ্ল'কৈ বনাই আছোঁ যাতে আপোনালোকে বুজি পায়। তো ভিডিঅ'টো আপুনি যদি বুজি নাপায় মোৰ কমেণ্ট বক্সত আপুনি কমেণ্ট কৰিব পাৰে, মই আপোনালোকক বুজাই দিম। চাব এণ্টাৰ কৰি দিয়াৰ পিছত তিনি ধৰণত এটা আহিব আপোনাৰ এপ্লিকেশ্যন এণ্ট্ৰি ফৰ্ম, ট্ৰান্সফাৰ অফ অনাৰশ্বিপ, টাৰ্মিনেশ্যন অফ হাইপথেকেশ্যন আৰু এটা কণ্টিনিউশ্যন অফ হাইপথেকেশ্যন। আপোনাৰ যদি গাড়ীৰ কিস্তি যিটো থাকে, আপোনাৰ কিস্তিৰ যদি NOC, আপুনি যদি NOC থাকে আপুনি কি কৰিব 1 নম্বৰ আৰু 2 নম্বৰটো চিলেক্ট কৰি 3 নম্বৰটো নালাগে, কাৰণ 3 নম্বৰটো যদি আপুনি চিলেক্ট কৰে কেতিয়াবা আপোনাৰ আৰচিটো হোল্ড হৈ যাব পাৰে। গতিকে এতিয়া চাব ট্ৰান্সফাৰ মানে বায়াৰৰ ডিটেইলছ। আপুনি আহিব হাইপথেকেশ্যনৰ এটা টাৰ্মিনেশ্যন, কিস্তি উঠাবৰ কাৰণে আপোনাৰ এটা পেজ আহিব। তো আপুনি টাৰ্মিনেশ্যনৰ ওপৰত ক্লিক কৰি দিব, আগতে ক্লিক নকৰিব। চ' আপুনি ট্ৰান্সফাৰ অফ অনাৰশ্বিপ ডিটেইলছ, যাৰ গাড়ী যিখন মানুহে কিনিব তাৰ ডিটেইলছখন আপুনি প্ৰথমে ফিল কৰি ল'ব। ফিল কৰি লোৱাৰ পিছত চাব ইয়াতে আপোনাৰ পাৰপছ মানে চেলছ বিক্ৰী কৰা হ'ব, কিমান নম্বৰ চিৰিয়াল, 2 নম্বৰ, মানে ফাৰ্ষ্টত এজনৰ আছিল এতিয়া 2 নম্বৰত কিনিব। তাৰপিছত নিউ অনাৰ, যে গাড়ী কিনিব তাৰ নামটো আধাৰ কাৰ্ডত যেনেকুৱা আছে চেম আপুনি বহাই দিব। তাৰপিছত আহিব ফাদাৰ্ছ নেম, যিখন গাড়ীয়ে কিনিব, যিখন মানুহে গাড়ী কিনিব বায়াৰৰ ফাদাৰ্ছ নেম বহাই দিব। তাৰপিছত চেলছ এমাউণ্ট, গাড়ীৰ এমাউণ্ট অট'মেটিকলি আহি যাব, কিমান তাৰমানে গাড়ীৰ ভেলুটো কিমান আছে বৰ্তমান। তাৰপিছত বিক্ৰী ডেট, আজিৰ ডেটটো বহাই দিব বা 2-1 দিন
আগা পাছাও কৰি দিব পাৰে। তাৰপিছত নিউ অনাৰ বায়াৰ মোবাইল নাম্বাৰ, যিজনে গাড়ী কিনিব তেওঁৰ মোবাইল নাম্বাৰটো বহাই দিব। আধাৰ কাৰ্ডত যিটো নম্বৰ দিয়া আছে সেইখন নম্বৰ ইয়াতে বহাই দিব, নহ'লে খেলি মেলি হ'ব পাৰে। চ' মই আধাৰ কাৰ্ডত যিটো নম্বৰ আছে সেইখন নম্বৰ ইয়াতে বহাই দিম। তো আপুনি বস্তু ফিল কৰাৰ আগতে আপুনি অলপ চাই ল'ব, চেক কৰি লোৱাৰ পিছতে আপুনি ইণ্টাৰ কৰিব। তাৰপিছত তলৰ পিনে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত চাব এটা টিক চিন দিব লাগিব, প্লিজ কনফাৰ্ম। তাৰপিছত আপুনি হাইফন্টিকেশ্যনত আহিব। তাৰপিছত টাৰ্মিনেশ্যন ওপৰত ক্লিক কৰিব। তাৰপিছত আপোনাৰ NOC ডেট, ইছ্যু ডেট কেই তাৰিখত দিছিল সেই ডেটটো দিব। মই যিখন তাৰিখত NOCখন ইছ্যু হৈছিল, একবাৰ এক্সপায়াৰ হৈছিল, তাৰপিছত নতুনকৈ এপ্লাই কৰিছিলোঁ। তো আপোনালোকে ডেটবোৰ চাইহে দিব। তাৰপিছত ছেভৰ ওপৰত ক্লিক কৰি দিব। আপ টু ডেট মানে কিমান তাৰিখত আপুনি NOCখন ইছ্যু হৈছে। তো মই 2 ছেপ্টেম্বৰত ইছ্যু কৰিছোঁ। তাৰপিছত য়েছ, টাৰ্মিনেশ্যন কিস্তি উঠাব লাগে, ঠিকে আছে। তাৰপিছত আপুনি এডিটো কৰিব পাৰে। তাৰপিছত প্লিজ কনফাৰ্ম ডেট ট্ৰান্সফাৰ ভায়াৰ ডিটেইলছ আৰ কাৰেক্ট, টিক চিনৰ ওপৰত ক্লিক কৰি ছেভৰ ওপৰত ক্লিক কৰি দিব। তাৰপিছত চাব আপোনাৰ এইখিনি হৈ গ'ল, আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো ওলাই গ'ল। তো তাৰ পিছৰখিনি চাবলৈ মই ছেকেণ্ড পাৰ্ট ভিডিঅ'খনত আপোনালোকে চাব। ছেকেণ্ড ভিডিঅ'ত আপোনাৰ চব কেনেকৈ কি কৰিব লাগে চব পাব। আপুনি এইটো ফটো মাৰি ৰাখিব বা আৰু এপ্লিকেশ্যন নম্বৰটো আপুনি কপি কৰি ৰাখিব, এইটো লাগিব ইয়াৰ পিছৰ প্ৰচেছটো।